অসমত বানপানী আহে বহুতো লোকে নিজৰ প্ৰাণ হেৰুৱায় বহুতো কোটি টকাৰ লোকচান হয় আৰু বহুতে নিজৰ ঘৰ হেৰুৱায় আৰু আগলৈও এনেকেই চলি যাব নেকি 1950 চনৰ পৰা 2010 লৈকে অসমত মাত্ৰ 12টা প্ৰবাল বানপানীয়ে মুখ দেখা দিছিল কিন্তু এতিয়া প্ৰত্যেক বছৰে আমি এটা নহয় এটা প্ৰবাল বানপানীৰ মুখ দেখা পাইছো ৰিসেন্ট ফ্লাডত 108 জন ব্যক্তিয়ে নিজৰ প্ৰাণ হেৰুৱাইছে আৰু 70 লাখতকৈ অধিক জন এফেক্টেড হৈছে and why is to Assam suffer like this যদি আপোনালোকে ভাবে যে this video makes sense তেন্তে সাবস্ক্ৰাইব আৰু শেয়াৰ কৰিব আৰু আগলৈ আমি অসমৰ প্ৰব্লেমবোৰৰ ওপৰত এনেকৈ ভিডিঅ' বনাই যাম আমি সকলোৱে জানো যে অসমৰ বুকুৱেদি বৈ অহা এই ব্ৰহ্মপুত্ৰখনে অসমলৈ বানপানী কঢ়িয়াই আনে এই নদীখন অসমৰ মানুহৰ বাবে এটা লাইফলাইনৰ লগতে এটা থ্ৰেটো হৈ পৰিছে আউট অফ 33 ডিস্ট্ৰিক্ট 22খন ডিস্ট্ৰিক্টৰ মানুহে এই নদীখনৰ ওপৰত নিজৰ জীৱন যাপনৰ কাৰণে নিৰ্ভৰ কৰে আৰু আমাৰ কাৰণে চিন্তাৰ বিষয় এইটো নহয় আমাৰ চিন্তাৰ বিষয় এই যে ব্ৰহ্মপুত্ৰৰ নিজৰ পাৰ খান্দি নিয়াৰ ফলত বৰ্তমান সময়লৈকে 2500তকৈ অধিক গাঁও লুপ্ত হৈছে আগত অসমৰ কৃষকে বানপানীৰ অপেক্ষা কৰে কিন্তু এতিয়া অহা বানপানীবোৰে অসমৰ কৃষকৰ কষ্ট বুৱাই নিছে বানপানী হোৱাৰ প্ৰথম কাৰণ হৈছে ফলছ এম্বেংকমেন্ট হল নদীৰ দুয়োপাৰে বনোৱা মথাউৰি এই মথাউৰিবোৰে নদীৰ পানী খুব কম জেগাৰ ভিতৰতে বৈ যাবলৈ বাধ্য কৰে যাৰ ফলত নদীৰ পানী খুব তীব্ৰ গতিৰে আগুৱাই যায় আৰু মথাউৰি নথকা জেগাবোৰত বহুত বেছি অনিষ্ট কৰে অসমত বানপানী হোৱাৰ দ্বিতীয়টো কাৰণ হৈছে বান্ধ বা ডেমছ মানুহে সৃষ্টি কৰা সমস্যাবোৰৰ ভিতৰত বান্ধ এটা চিন্তাৰ বিষয় হৈ পৰিছে কাৰণ উজনি অসমৰ লগতে অৰুণাচলৰ স্থিত বান্ধবোৰৰ পৰা যেতিয়া অনিয়ন্ত্ৰিতভাৱে পানী এৰি দিয়া হয় এই পানীবোৰ আহি অসমৰ বহুতো ঠাইত প্ৰলয়ৰ সৃষ্টি কৰে দ্বিতীয়টো কাৰণ হৈছে এনক্ৰোচমেন্ট ইয়াৰ অসমীয়াত প্ৰতিশব্দ হ'ল বেদখল বৰ্তমান সময়ত অসমত বহুতো হাবি জংগল আৰু চাপৰি বেদখলকাৰীৰ হাতত পৰিছে তেওঁলোকে যধে মধে গছ-গছনি কটাৰ কাৰণে আৰু চাপৰি খান্দি নিয়াৰ কাৰণে অসমৰ জলবায়ু আমূল পৰিৱৰ্তন আহিছে আৰু ফলস্বৰূপে আমি প্ৰত্যেক বছৰে এটা প্ৰবাল বানপানীৰ সন্মুখীন হ'ব লগা হৈছে লাষ্ট বাট নট দ্য লিষ্ট অসমত বানপানী হোৱাৰ আৰু এটা কাৰণ হৈছে নন ইমপ্লিমেন্টেশ্যন অফ প্ৰজেক্ট অসম চৰকাৰে বানপানীৰ পৰা হ্ৰাস পাবলৈ অসম মানুহক বিভিন্ন ধৰণৰ প্ৰজেক্টৰ সৈতে অৱগত কৰায় কিন্তু এই প্ৰজেক্টৰ বহুত কম পৰিমাণে আজিলৈকে ইমপ্লিমেন্ট হৈছে উদাহৰণস্বৰূপে আমি ল'ব পাৰো চেন্ট্ৰেল গভৰ্ণমেণ্টে অসমৰ বানপানীৰ সমস্যাৰ ওপৰত চকু ৰাখি ব্ৰহ্মপুত্ৰ ড্ৰেজিঙৰ এটা প্ৰজেক্ট মুকলি কৰিছিল বাৰিষা কালত ব্ৰহ্মপুত্ৰই 2.12 মেট্ৰিক টন গেট কঢ়িয়াই আনে যাৰ ফলত ব্ৰহ্মপুত্ৰৰ তলিখন বাম হৈ পৰিছে আৰু এই ড্ৰেজিং প্ৰজেক্টৰ সহায়েৰে চেন্ট্ৰেল গভৰ্ণমেণ্টে ব্ৰহ্মপুত্ৰৰ তলি খনন কৰাৰ সংকল্প কৰিছিল অসমৰ চিফ মিনিষ্টাৰ সৰ্বানন্দ সোণোৱালে কৈছিল যে এই প্ৰজেক্ট ইমপ্লিমেন্ট হোৱাৰ পাছত অসমত বানপানী হোৱাৰ প্ৰব্লেম সম্পূৰ্ণভাৱে শেষ হ'ব কিন্তু আজিলৈকে এই প্ৰজেক্ট আৰম্ভ হোৱাৰ কোনো চিন দেখা পোৱা নাই সো ইয়াৰ কিবা উপায় আছে জানো আমি ব্ৰহ্মপুত্ৰখনটো বান্ধি ৰাখিব নোৱাৰো আৰু ভৱিষ্যলৈ বৰ্তমান সময়ত অহাতকৈও বেছি ঘনাই বানপানী হোৱাৰ সম্ভাৱনা আছে আৰু ইয়াৰ পৰা হোৱা ডিষ্ট্ৰেকচন আমি কি ধৰণে কম কৰিব পাৰো হেড অফ সাউথ এছিয়ান নেটৱৰ্কছ অন ডেমছ ৰিভাৰ এণ্ড পিপল হিমাংশু ঠাকৰে কেইটামান সলিউচন আগবঢ়াইছে প্ৰথম সলিউচনটো হ'ল টু ইন্ট্ৰডিউচ বেটাৰ ফ্লাড ৱাৰ্নিং চিষ্টেম অসমৰ চৰকাৰে যদি বানপানী হোৱাৰ সম্ভাৱনা থকা ঠাইবোৰৰ মানুহক সময় থাকোতে বানপানী হ'ব বুলি সচেতন কৰে তেতিয়া বানপানীৰ পৰা মৃত্যু হোৱা মানুহৰ হাৰ হ্ৰাস পাব লগতে মানুহবোৰ বানপানীৰ সৈতে যুঁজিবলৈ সাজু হৈ থাকিব দ্বিতীয়টো সলিউচন হ'ল টু strengthen only those embankments that are really needed and do not build more embankments অসম চৰকাৰে যাতে আজিলৈকে যিমান মথাউৰি নিৰ্মাণ কৰা হৈছে সেইবোৰৰ চোৱাচিতাত যাতে বেছিকৈ গুৰুত্ব দিয়ে আৰু আগলৈ বেছিকৈ মথাউৰিৰ নিৰ্মাণ নকৰে 3 নম্বৰটো হৈছে টু বেন অল কনষ্ট্ৰাকচন ৱৰ্কছ অন দ্য ৱেটলেণ্ডছ এণ্ড ফ্লাডলেণ্ডছ অসমৰ ফ্লাডলেণ্ড আৰু ৱেটলেণ্ডছবোৰত যিমান কনষ্ট্ৰাকচন ৱৰ্ক চলি আছে চৰকাৰে সেইবোৰ সকলোৰ ওপৰত বেন কৰিব লাগে and this is our time not to react but to act positively